নমস্কাৰ বন্ধুসকল, আজি আমি লৈ আহিছোঁ আপোনাৰ কাৰণে এই এপ্লিকেশ্যন, ইংলিছ দি এপ্লিকেশ্যন। আপুনি যদি শিকিব খোজে তেনেহ'লে এতিয়া আমাৰ ভিডিঅ'লৈ আহক আৰু শিকি লওক। আৰু যদি এনেকৈ আপুনি যদি লিখিবলৈ খোজে তেনেহ'লে পষ্ট কৰি লিখি লওক। ব'লক ষ্টাৰ্ট কৰোঁ। এপ্লিকেশ্যন কুৱেশ্যন, ৰাইট এন এপ্লিকেশ্যন ফৰ লীভ অফ এবচেঞ্চ ফৰ টু ডেইজ। মই দুদিন স্কুললৈ অহা নাই বাবে আজি মোৰ এপ্লিকেশ্যন দিব লাগে। সেইকাৰণে মই এই কুৱেশ্যনটো এবচেঞ্চ ফৰ টু ডেইজ। টু, এনচাৰ টু, দ্য প্ৰিন্সিপাল অফ দ্য বুঢ়াগান জাতীয় বিদ্যালয়। মোৰ স্কুলৰ নাম আছে, মোৰ স্কুলৰ নাম যিটো ইয়াত লিখিব লাগে, আপোনাৰ স্কুলৰ নামটো ইয়াত লিখি দিব। ডেট, মই 25 তাৰিখৰ পৰা 25 তাৰিখে এই এপ্লিকেশ্যনটো দিছোঁ। ছাবজেক্ট, এপ্লিকেশ্যন ফৰ লীভ অফ এবচেঞ্চ। ছাৰ, মষ্ট ৰেচপেক্টফুলি আই বিগ টু ষ্টে ডেট আই কুড নট এটেণ্ড স্কুল ফ্ৰম 23/12/21 to 24/12/21। ইয়াত কিয় নাম্বাৰ দিছে জানেনে? 23 তাৰিখৰ পৰা 24 তাৰিখে পৰ্যন্ত অহা নাই মই, সেইকাৰণে 25 তাৰিখে মই এপ্লিকেশ্যনটো দিছোঁ। একাউণ্ট অফ মাই ফেভাৰ, কাৰণটো দেখাব লাগে। একাউণ্ট অফ মাই ফেভাৰ, কাৰণ মোৰ জ্বৰ আছিল। দেয়াৰ ফৰ আই ৰিকুৱেষ্ট ইউ টু গ্ৰেণ্ট মি লীভ অফ এবচেঞ্চ ফৰ দোজ ডেজ অনলি। ইউৰ ফেটফুল্লি, মোৰ প্ৰমাণ পত্ৰ, নেম, ৰোল নং, ক্লাছ, ছেকশ্যন। ধন্যবাদ। যদি এই ভিডিঅ'টো আপোনাৰ ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি থাকিব, কাৰণ আগৰ ভিডিঅ'ত যাতে আপুনি আমাৰ লগত থাকিব পাৰে। নমস্কাৰ।